135,000 মাত্র 135,000 আপোনালোকে এইখন গাড়ি লৈ যাব বাইস গাইস যদি মোৰ ভিডিওৰ জৰিয়তে আহে তেনহলে আৰু 5,000 টকা হয় না দাদা আৰু 5,000 টকা কমত আপোনালোকে এইখন গাড়ি লৈ যাব প্ৰায় 125,000 টকাত আপোনালোকে ইমান ধুনিয়া টপ কন্ডিশন টিপ টপ কন্ডিশন ওয়েলকাম টু মাই ইউটিউব চ্যানেল তো কি খবৰ আপোনালোকৰ তো পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ এটা অন্য ভিডিওলে আজি এই ভিডিওটো ধামাকা দাহবলৈ আছে হবলৈ গৈ আছে মই এতিয়া বৰ্তমান উপস্থিত আছো ডবকা কাৰ বজাৰ এয়া চাব পাৰে ডবকা কাৰ বজাৰ তো ইয়াত চাব পাৰে বিভিন্ন ধৰণৰ চাৰিচকীয়া বাহন ইমান ধুনীয়া ধুনীয়া কাৰ বহুতেই ভাল লাগিল আহি পেলাই ইমান ধুনীয়া ধুনীয়া কাৰ আমাৰ মোৰ চকুৰ সন্মুখত ইয়াত ৰখি আছে তো দাদাক মই পোনপ্ৰথমে ভি আই পি কাৰ ভাৰ্না তো এইখন গাড়ীৰ মডেল দাদা ক'ব দামটো ক'ব দাদা এইখন মডেল কিমান এইখন মডেল হয় 2012ৰ হয় এইখন একদম ফ্ৰেছ কণ্ডিশ্যনত আছে মানে আপোনাৰ এখন বাম্পাৰ অৰিজিনেল প্ৰিণ্ট আছে এখন আপোনাৰ 365ত পাই যাব তো গাইজ আপোনালোকে শুনা পালে এইখন মডেলটো কিমানৰ আছিলে 2012ৰ গাড়ী ভাৰ্না তো আপোনালোকে পাই যাব 3,65,000 এইখন গাড়ী ভাৰ্না আপোনালোকে লৈ যাব পাৰিব ঘৰলৈ আৰু ভিতৰৰ দৃশ্যখিনি ভিডিঅ'তে আপোনালোকক দেখাব টিপ টপ কণ্ডিশ্যন ভি আই পি ছিট চাব পাৰে এ চি ৰাণিং তো আপোনালোকে লৈ যাব পাৰিব 3,65,000 এইখন গাড়ী তো ইমান ধুনীয়া গাড়ী আপোনালোকে লৈ যাব পাৰিব মাত্ৰ 3,65,000 আৰু দ্বিতীয়তে এইখন গাড়ীৰ দাম মডেলটো কিমান দাদা এইখন মডেল হয় 2018ৰ হয় এখন আপোনাৰ এইখনো অৰিজিনেল অৰিজিনেল প্ৰিণ্টত আছে বাম্পাৰ আপোনাৰ এইখন আপোনাৰ 335ত লৈ যাব পাৰিব তো গাইছ এয়া চাওঁ শুনা পালে আপোনালোকে দাদাই ক'লে 335,000 এইখন গাড়ী আপোনালোকে লৈ যাব পাৰিব ফিডৰ ভিতৰত কেনেকুৱা কণ্ডিশ্যনবিলাক আপোনালোকক দেখাই দিব ইমান ধুনীয়া গাড়ী তো আপোনালোকে 335,000 আপোনালোকে লৈ যাব পাৰিব আৰু মোৰ ভিডিঅ'ৰ জৰিয়তে যদি আপোনালোকে আহে প্ৰায় 5,000 টকা ডিছকাউণ্টত আপোনালোকে লৈ যাব পাৰে আৰু যদি আপোনালোকে ভাবে যে না 5,000 টকা বেছি হৈ গ'ল কম আৰু বেছি কমাব লাগে তো আপোনালোকে কথা কৈ মানে ডিছকাছ কৰি ল'ব তো ছেকেণ্ড এইখন গাড়ীৰ মডেল দামটো কিমান দাদা এখন এলেক্সাই হয় এখন 2011ৰ হয় এখন আপোনাৰ আহি যাব 170 আহি যাব তো গাইছ আপোনালোকে শুনা পালে 170,000 আপোনালোকে এইখন গাড়ী এল টু এল এক্স আই আপোনালোকে 170,000 170,000 আপোনালোকে ঘৰলৈ লৈ যাব পাৰিব ভিতৰৰ কণ্ডিশ্যনবিলাক আপোনালোকক দেখাই দিব ফিডৰ দাই তো এয়া চাব পাৰে ভিতৰৰ কণ্ডিশ্যন কিমান ধুনীয়া হৈ আছে এ চি আছে এ চি চব ৰাণিং হৈ আছে তো গাইছ আপোনালোকে শুনা পালে এ চি ৰাণিং হৈ আছে তো ছেকেণ্ড এইখন গাড়ী চাম আমি এইখনৰ মডেলটো কিমান এখন এল টু 800 হয় এল এক্স আই আপোনাৰ এখন 17ৰ লাষ্ট হয় এখনো অৰিজিনেল প্ৰিণ্টত আছে এখন আপোনাৰ এ চি টে চি চব কমপ্লিট ৰাণিং আছে পাৱাৰ উইণ্ডো আছে আপোনাৰ এখন আহি যাব আপোনাৰ 275ত আহি যাব তো গাইছ এয়া চাব পাৰে 275,000 আপোনালোকে এইখন গাড়ী এল টু 800 আপোনালোকে ঘৰলৈ লৈ যাব পাৰিব ইমান ধুনীয়া কাৰ চাব পাৰে টায়াৰ চাব পাৰে এছ টায়াৰ ফিডোজ টায়াৰ দেখাই দিব ইমান ফ্ৰেছ মাল একেবাৰে ডাইৰেক্ট যেনেকৈ ফ্ৰেছ মানে কি ক'ম মানুহ চানুহ আছে হ'লেও এইবিলাক একো নকওঁ ভিতৰৰ কণ্ডিশ্যনবিলাকে আপোনালোকে চাই লওক ইমান কণ্ডিশ্যন এ চি ৰাণিঙো আছে ষ্টাৰ্টিংটো পাৱাৰ ষ্টাৰ্টিং তো পাৱাৰ ষ্টাৰ্টিং আপোনালোকে লৈ যাওক ঘৰলৈ আৰু ভিতৰৰ কণ্ডিশ্যনবিলাক আপোনালোকে ফিডোজ দেখাই আছে আৰু গোটেই চাৰিও ছাইড আপোনালোকক দেখাই আছে ফিডোজ এইটো এইখন গাড়ীৰ দাম ফিৰদোজদা সন্মুখত দেখাই দিব এইখন গাড়ীৰ দাম আৰু মডেলটো আপোনালোকে কৈ দিব দাদা এখন হয় 2009ৰ মডেল হয় এখন ষ্টেণ্ডাৰ্ড হয় এখনত আপোনাৰ এ চি নাহে আপোনাৰ পাৱাৰ ষ্টাৰিং নাহে এখন আহি যাব আপোনাৰ 135ত আহি যাব তো গাইছ আপোনালোকে এইখন 125,000 টকাত আপোনালোকে ইমান ধুনীয়া কাৰ পাই আছে গাইছ আৰু ঘৰত বহি চিন্তা কৰি নাথাকিব গাইছ জলদি আহক আৰু ডবকা কাৰ বজাৰলৈ আহি পেলাই আপোনালোকে এইখন কাৰ লৈ যাওক যদি মোৰ ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক ক'লোঁ যে 5,000 টকা কমকৈ দিব আপোনালোকক 130,000 টকা দাম কৈছে তো মোৰ ভিডিঅ'টোৰ জৰিয়তে আহিলে 5,000 টকা কমত আপোনালোকে এইখন গাড়ী লৈ যাব পাৰিব তো দ্বিতীয়তে এইখন গাড়ী কাৰ হয় ষ্টেণ্ডাৰ্ড এখন আপোনাৰ এ চি মডেল হয় এখন 2006ৰ মডেল হয় এখন আপোনাৰ এ চি টে চি চব ৰাণিং হৈ আছে আপোনাৰ এখন আহি যাব 110,000 তো গাইছ এইখন চাওক 110,000 মাত্ৰ 110,000 গাইছ ইমান কম দামত গাড়ী দি আছে মই আগত
মানে জানি জানা নাই, কিন্তু ইমান কম দামত ডবকা কাৰ বজাৰে ইমান কম দামত ইমান সস্তা গাড়ী দি আছে। তো গাইছ ভিতৰ চাক না কণ্ডিশ্যনটো, ফিৰদোজদা ভিতৰ কণ্ডিশ্যনটো দেখা দিব। এয়া চাক গাইছ টায়াৰ কণ্ডিশ্যন, সব টায়াৰ অ'কে হৈ আছে। ফিৰদোজদা টায়াৰবিলাক দেখা দিব, ইমান ধুনীয়া টায়াৰ, ইমান পুৰণা গাড়ী তথাপিও কিমান কালাৰ চালাৰ কিমান ধুনীয়া হৈ আছে। গাইছ আপোনালোকে আহক 110,000 টকাত, আৰু যদি আপোনালোকে মোৰ ভিডিঅ'ৰ জৰিয়তে আহে তেনেহ'লে আপোনালোকে 5,000 কমত, 105,000 টকাত আপোনালোকে এইখন গাড়ী লৈ যাব পাৰিব। আৰু এইখন গাড়ী দাদা L2 ফুলৰ মডেল হয়, আপোনাৰ এখন আহি যাব 1,275,000 আহি যাব। তো গাইছ 275,000 আপোনালোকে এইখন L2 লৈ যাব পাৰিব। তো AC অ'কে, একে AC অ'কে, আপোনালোকে পাৱাৰ ষ্টাৰিং পাব, লগতে একেবাৰে একো ক'বলৈ নাই। তো গাইছ আপোনালোকে লৈ যাব পাৰিব, এইখন আহক ডবকা কাৰ বজাৰলৈ আহক, আপোনালোকে লৈ যাওক কম দামত ভাল ভাল কাৰ। আৰু কাগজ পাতি একো প্ৰব্লেম নাই, ফিৰদোজদা এইফালে দেখাই দিব কাগজ পাতি চব আমি কৰাই দিম। যি ফাইনেন্স একো প্ৰব্লেম নাই, ফাইনেন্স কিমান হেৰি দিব লাগিব, কিমান ডাউন পে'মেণ্ট দিব লাগিব, এখন আপোনাৰ 1,10,000 দিলে হৈ যাব। তো গাইছ আপোনালোকে শুনা পালে, এইখন গাড়ী নিবলৈ হ'লে 1,10,000 টকা দিলে আপোনালোকে এইখন গাড়ী ঘৰলৈ লৈ যাব পাৰিব। 3,00,000 টকা, প্ৰায় 3,00,000 টকাই, প্ৰায় 3,00,000 টকাৰ গাড়ী আপোনালোকে 1,10,000 টকা দিলে ঘৰত গুচি যাব। আৰু মান্থলি আপোনালোকে EMI মাৰি থাকিব। তো এইখনৰ দাম গাড়ী এখন হয় L2 800 স্টেণ্ডাৰ্ড হয়, এখন 14 মডেল, এখনো ৰিফাইনেন্স হৈ যাব। আপোনাৰ এখন ৰিফাইনেন্স, এখনৰ প্ৰাইচ হয় 2,00,000, আপোনাৰ ৰিফাইনেন্সত হ'লে 85,000 দিলে পাই যাব। তো গাইছ ৰিফাইনেন্স হ'লে 85,000 আপোনালোকে এইখন গাড়ী লৈ যাব পাৰিব, ইমান ধুনীয়া কণ্ডিশ্যন হৈ আছে। এয়া চাব পাৰে, একো স্পট নাই গাড়ীটোত, এয়া চাব পাৰে, ফিৰদোজদাই দেখাই আছে ভিতৰৰ পিনে। তো আপোনালোকে আহক ইমান ইমিডিয়েটলি আহক, ঘৰত বহি নাথাকক। আৰু এয়া চকাটো ফিৰদোজদা আপোনালোকে চকাটো দেখাই দিবা কিমান কিমান ধুনীয়া হৈ আছে। তো গাইছ ছেকেণ্ড এইটো কি আছিলে গাড়ীখনৰ নাম, ৱেগনাৰ, এইটো AC আপোনাৰ পাৱাৰ ষ্টাৰিং চব কমপ্লিট ৰানিং কণ্ডিশ্যনত হৈ আছে। আপোনাৰ এখন 2010 মডেল হয়, আপোনাৰ এখন ৰিফাইনেন্স নহ'ব, এখন আপুনি পাই যাব 190,000 পাই যাব। তো গাইছ 1,90,000 আপোনালোকে এইখন গাড়ী লৈ যাব পাৰিব ঘৰলৈ। তো AC অ'কে, পাৱাৰ ষ্টাৰিং, তো চব টিপ টপ কণ্ডিশ্যন, ভিতৰত ছিট, এটা ছিট কভাৰ লগাব গ'লে প্ৰায় 20-25,000 টকাৰ দৰকাৰ হয়, বেছি হয়। ছিট কভাৰ এনেকুৱা নালাগে, আপোনাৰ ছিট চেঞ্জ কৰিলেও হ'ব লাগিব, ছিটটো চেঞ্জ কৰিলে আপোনাৰ প্ৰায় 20,000 টকা চেঞ্জ 20,000 টকা গুচি যায়। আৰু এয়া চাব পাৰে, ফিৰদোজদাই দেখাই আছে ইমান টিপ টপ কণ্ডিশ্যন হৈ আছে না ছিটবিলাক। তো আপোনালোকে একো চেঞ্জ কৰিব নালাগে, একো টায়াৰ টিউব একো চেঞ্জ কৰিব নালাগে, ফিৰদোজদাৰ টায়াৰবিলাক দেখা দিব কিমান ধুনীয়া টিপ টপ কণ্ডিশ্যন হৈ আছে। লাষ্টত আমি এইখন গাড়ী চাম, এইখনৰ দাম ফিৰদোজদা, এইখনৰ দাম আপোনালোকে কিমান ৰাখিছে? এখন হয় ৱেগনাৰ BXI হয়, এখন 11 মডেল হয়, আপোনাৰ এখন ডাবল এয়াৰবেগ আছে, আপোনাৰ কমপ্লিট একদম মানে গুড কণ্ডিশ্যন হৈ আছে গাড়ীখন, মানে এখন অৰিজিনেল প্ৰিণ্টতো আছে, আপোনাৰ এখন 275,000 আহি যাব। এইটোতো ইঞ্জিনত কোনো হাত দিয়া নাই, কোনো হাত দিয়া নাই। তো গাইছ ইমান বছৰ কেইবছৰ হ'ল, ওৱান হেণ্ড গাড়ী হয়, কিমান বছৰ হ'ল মানে 11 হ'লে আপোনাৰ এতিয়া 11 বছৰ হৈ গ'ল। তো গাইছ 11 বছৰ গাড়ী এতিয়ালৈকে ইঞ্জিনত হাত দিয়া নাই, কেনেকুৱা মানে এজনে মানুহে চলাইছে, বেলেগ মানুহে বাইক আছে না, ফাৰ্ষ্ট অনাৰ হয়, আপোনালোকে আঁখক ইমান ধুনীয়া। আৰু বিশেষকৈ এটা কথা ইয়াত ফিৰদোজদা এইফালে কেমেৰাটো দেখাব, বিশেষকৈ এটা কথা ইয়াত এয়াৰবেগ, এটা এয়াৰবেগ দুটা লগোৱা আছে, ভগৱান বা আল্লাহ নকৰক এনেকুৱা কাম যাতে নহয় বা দুৰ্ঘটনা কিবা, বিশেষকৈ দুৰ্ঘটনা এয়াৰবেগে বহুতে এটা ৰক্ষা দিয়ে, ছেফটি দিয়ে। তো আপোনালোকে গম পায় যে এয়াৰবেগৰ কথা ক'লে কি ক'বলৈ বিচাৰিম, তো ইমানখিনি বহলাই নকওঁ বাৰু। তো আজি আজিলে মোৰ ভিডিঅ' ইমানেই, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ ডিছক্ৰিপশ্যনত তেওঁলোকৰ এড্ৰেছ আৰু ডবকা কাৰ বজাৰ, আপোনালোকে ডবকা বিশেষকৈ চবেই চিনি পায় ডবকা কাৰ বজাৰ, তো আপোনালোকে আহিব, তেওঁলোকৰ নাম্বাৰ মই ডিছক্ৰিপশ্যনত দি যাম। আৰু মোৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকে আহিলে, ইয়াৰ পৰা 5,000 টকা ডিছকাউণ্ট পাব। তো ঘৰত বহি নাথাকক, ডবকা কাৰ বজাৰলৈ আহক, আহি পেলাই চাৰিচকীয়া বাসন ভাল ভাল কাৰ ইয়াৰ পৰা লৈ যাওক। আৰু বিশেষকৈ দাদা এটা কথা কওঁ, ফিৰদোজদা কেমেৰাটো এইফালে ঘূৰাব, যদি মানে বহুতেতো দুখীয়া মানুহৰ কাৰণে মানে কিবা কাৰ ৰাখিছে নেকি বহুত সস্তা? বৰ্তমানেতো তেনেকুৱা ষ্টকত নাই, কিন্তু এসপ্তাহৰ ভিতৰত ষ্টকত আহি যাব, আপোনাৰ লাখৰ ভিতৰত, অকণমান লাখৰ অলপ চলপ ওপৰত আহি যাব।
তো গাইজ আপনাদেরকে শুনা পালে শুনা পালে দাদা কলে যে এক সপ্তাহ এতিয়া বর্তমান স্টকত নাই তেনেকুৱা মানে বহুত মানে টকার অভাবত মানুষ ঘুরব মানে টকা লব বিচাৰে মানে টকা আছে কিন্তু ইমান টকা নাই যে ইমান ভিআইপি কার্ড লৈ ঘুরব ইমান ভিআইপি কার্ড লৈ ঘুরব যেনেকে আমার নিচিনা মানুষ ইমান ভিআইপি কার্ড লৈ ঘুরব মানে অকাত নাই মানে কবলে গেলে অকাতে নাই তো আপনাদের আহক আহি পেলায় বেশি নয় ৭০,০০০ মান দিলে আপনাদের গাড়ি লৈ যাব পাৰিব ১,০০,০০০ টকাত মিনিমাম গাড়ি এখন হয়ে যাব ভাল বহুত ধুনিয়া ঘর তো আজিলে ভিডিও ইমানে ভিডিওটো ভাল লাগি থাকিলে তেনহলে লাইক শেয়ার এন্ড সাবস্ক্রাইব করে দিব আর মই ডিসক্রিপশনত আপনাদের লিঙ্ক দি দিম লিঙ্ক মানে ইয়ার নাম্বার দি দিম ডবকা কার বাজার তো আজিলে ভিডিও ইমানে টাটা বাই বাই খতম